হেল্ল' এণ্ড ৱেলকাম টু ইনপাইৰেচন আই এছ মই নয়ন্যোতি বৰ্মন ডেইলী নিউজ এনালাইচিছ এই শিতানটোত আমি আজি ন ডিচেম্বৰ দুহেজাৰ বিছ চনৰ দ্য আছাম ট্ৰিবল পেপাৰখন এনালিচিছ কৰিবলৈ আগবাঢ়িছোঁ ইউ পি এছ চি এ পি এছ চি পৰীক্ষাৰ বাবে ইনস্পাইৰেচন আই এছৰ তৰফৰ পৰা ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে ডেইলি এম চি কিউ বিশ্লেষণ আদিৰ নিচিনা উন্নতমানৰ ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবচাইট ডাব্লিউ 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 ডট ইনস্পাইৰেশ্যন আই এছ ডট অ' আৰ জিত লগ ইন কৰিব পাৰে লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক ইনষ্টাগ্ৰাম ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও ইউ পি এছ চি আৰু এ পি এছ চি পৰীক্ষাৰ বাবে ষ্টাডি মেটেৰিয়েল ডাউনলোড কৰিব পাৰে আমাৰ ইউ পি এছ চি এ পি এছ চিৰ ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে আপোনালোকে নিজকে এণ্ডল কৰিবলৈ আমাৰ ৱেবচাইট অথবা আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে এ পি এছ চি ফিলিমছ টুৱেণ্টি টুৱেণ্টি ওৱানৰ বাবে ইনস্পাইৰেশ্যন আই এছৰ তৰফৰ পৰা অল আছাম ফ্ৰী মোক টেষ্ট চিৰিজ কণ্ডাক্ট কৰি আছে যোৱা ছয় ডিচেম্বৰৰ পৰা আমাৰ মোক টেষ্টসমূহ ষ্টাৰ্ট হৈছে আপোনালোকে এই মোক টেষ্টসমূহ দিবৰ বাবে নিজকে ৰেজিষ্টাৰ কৰিব পাৰে আমাৰ তলত উল্লেখিত ফোন নম্বৰসমূহত ফোন কৰি এতিয়া চাওঁ হওক আজি আছাম ট্ৰিবুণখনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা কি কি প্ৰথমতে আছে এভাৰেষ্ট হাইট এয়া মাউণ্ট এভাৰেষ্টৰ যি উচ্চতা তাৰ বিষয়ে ইয়াত ডেছক্ৰিপশ্যন দিয়া আছে দেন টাইগাৰ পপুলেশ্যন ট্ৰেভেলছ ইন মানচ নেশ্যনেল পাৰ্ক ফাইভ জি টেকন'লজি আৰু আমাৰ ৰেগুলাৰ যি ছেকশ্যন কুই চিতান ছ' দ্য ফাৰ্ষ্ট ইম্পৰ্টেণ্ট টপিক ইজ এভাৰেষ্ট হাইট দ্য ৱৰ্ল্ডছ হাইয়েষ্ট পিক ইজ নাও টলাৰ বাই এইট্টি ছিক্স চেণ্টিমিটাৰ পৃথিৱীৰ যিটো হাইয়েষ্ট পিক আমি জানো কি বুলি মাউণ্ট এভাৰেষ্ট আৰু এই মাউণ্ট এভাৰেষ্টৰ ৰিচেণ্টলি কি কৰিছে নেপালে চাইনাৰ লগ লাগি পেলাই তেওঁলোকে এটা মেজাৰমেণ্ট এটা কৰিছিলে আৰু সেই মেজাৰমেণ্টত কি ওলাই চাগে যে এইটি ছিক্স চেণ্টিমিটাৰ যিটো মাউণ্ট এভাৰেষ্টৰ হাইট সেইটো ইনক্ৰিজ হৈছে আগতে কিমান আছিলে এইট থাউজেণ্ড এইট হাণ্ড্ৰেড ফৰ্টি এইট মিটাৰ আছিলে আৰু এতিয়া নতুনকৈ এইট্টি ছিক্স চেণ্টিমিটাৰ এই ধোৱাৰ লগে লগে ইয়াৰ যিটো এতিয়া অফিচিয়েল যিটো হাইট সেইটো হ'ব কিমান এইট থাউজেণ্ড এইট হাণ্ড্ৰেড ফ'ৰ্টি এইট পইণ্ট এইট ছিক্স মিটাৰ এইটো হ'ল নতুন ৰেকৰ্ড আৰু এইটো আপোনাৰ প্ৰায় ছিক্স জিকেটছৰ পিছত মানে এই মেজাৰমেণ্টটো কৰা হৈছে আৰু লাষ্ট কেতিয়া কৰিছিলে নাইণ্টিন ফিফটি ফ'ৰত ইণ্ডিয়াৰ ফালৰ পৰা কৰা হৈছিলে ইয়াৰ মেজাৰমেণ্ট আৰু এইবাৰ কিন্তু চাইনাৰ লগত লগ লাগি নেপালে এই মেজাৰমেণ্টটো কৰিছে এতিয়া আমি একজাম পইণ্টৰ ভিউৰ পৰা দুটামান কথা জানি লোৱাটো ভাল যে এই যিটো মাউণ্ট এভাৰেষ্ট ইয়াৰ আৰু এটা নামেৰে জনা গৈছিলে ইয়াক কি বুলি কয় পিক ফিফটিন পিক ফিফটিন কেতিয়া যেতিয়ালৈকে আপোনাৰ মাউণ্ট এভাৰেষ্ট নামটো দিয়া হোৱা নাছিলে তেতিয়ালৈকে ইয়াক কি কৰিছিলে পিক ফিফটিন বুলি জনা গৈছিলে আৰু এইটিন ছিক্সটি ফাইভ চনলৈকে কিন্তু পিক ফিফটিন বুলিয়ে জনা গৈছিলে পিছত কি হ'ল যে এই যিটো ছাৰ্ভে কৰিলে যিটো ছাৰ্ভেয়াৰ জেনেৰেল অফ ইণ্ডিয়া সেই সময়ৰ ছাৰ জৰ্জ এভাৰেষ্ট তেখেতৰ নামেৰে কি কৰিলে সেই পিকটোৰ নাম ৰাখিলে পিছত এইটিন ছিক্সটি ফাইভ চনৰ পিছত আৰু তেতিয়া পিক ফিফটিন গৈ পেলাই মাউণ্ট এভাৰেষ্ট হ'লগৈ গতিকে জৰ্জ এভাৰেষ্ট চাহাবৰ নামেৰে এইটো নামাকৰণ কৰা হ'ল আৰু তেখেত আছিলে কোন যে ছাৰ্ভে জেনেৰেল অফ ইণ্ডিয়া আছিলে এইটিন থাৰ্টিৰ পৰা ফ'ৰ্টি থ্ৰিলে তেখেতে ছাৰ্ভে জেনেৰেল অফ ইণ্ডিয়া হিচাপে কাম কৰিছিলে আৰু তেখেতে যেতিয়া ছাৰ্ভে কৰিছিলে সেই ছাৰ্ভেৰ পিছত কি কৰিছে যে তেখেতৰ যিবিলাক ছাক্সেছৰ আছিলে সেই ছাকচেছৰবিলাকে এইটিন ছিক্সটি ফাইভ চনত সেই পিকটোৰ নাম কি কৰিলে পিক ফিফটিনৰ পৰা মাউণ্ট এভাৰেষ্টলৈ তেওঁলোকে পৰিৱৰ্তন কৰিলে অঁ লগতে আৰু এটা কথা কোৱাটো উচিত যে নাইণ্টিন ফিফটি ফ'ৰ চনত যিটো আপোনাৰ ইণ্ডিয়াই ছাৰ্ভে কৰিছিলে মাউণ্ট এভাৰেষ্টৰ হাইটটোৰ ওপৰত আৰু সেই সময়ত ইণ্ডিয়াই কি মেথড ইউজ কৰিছে তেওঁলোকে যিটো ত্ৰিগনমেট্ৰিক মেথড আছিলে ছ' ট্ৰিগন'মেট্ৰিক মেথড ইউজ কৰি পেলাই ইণ্ডিয়াই কি কৰিছিলে যে সেই মাউণ্ট এভাৰেষ্টৰ হাইটটো জুখিছিলে আৰু সেইটো ইণ্ডিয়াৰ ফালৰ পৰা তিনি নম্বৰ এটেম্প আছিলে তিনি নম্বৰ ছাৰ্ভে আছিলে এই টপিকটোৰ লগত ৰিলেটেড আমি এটা আপোনালোকে কুৱেশ্যন আগবঢ়াইছোঁ যিটোৰ শুদ্ধ উত্তৰটো আপোনালোকে আমাৰ কমেণ্ট ছেকশ্যনত দিব পাৰে আমাক জনাব পাৰে ছাগৰ মাথা ইজ পপুলাৰলি নোন এজ ছাগৰ মাথাক আপোনাৰ কি বুলি জনা যায় বে অৱ বেংগল মাউণ্ট এভাৰেষ্ট আৰবিয়ান চি নে কাঞ্চনজিংঘা ইয়াৰে কোনটো নামক ছাগৰ মাথা বুলিও কোৱা হয় আপোনালোকে আমাক জনাব লাগে আৰু আমাৰ কমেণ্ট ছেকশ্যনত আপোনালোকে শুদ্ধ উত্তৰটো দিয়ক আমি ভিডিঅ'টোৰ শেষৰ ফালে আন্দিনাৰ নিচিনাকৈ আজিও আপোনালোকলৈ শুদ্ধ উত্তৰটো প্ৰভাইড কৰিম এতিয়া চাওক আজি আছাম ট্ৰিবিউনখনৰ দ্বিতীয় ইম্পৰ্টেণ্ট টপিকটো এয়া হ'ল টাইগাৰ পপুলেশ্যন ট্ৰেভেলছ ইন মানচ নেশ্যনেল পাৰ্ক টপিকটোত কি কোৱা হৈছে যে মানচ নেশ্যনেল পাৰ্কত যিটো টাইগাৰৰ যিটো পপুলেশ্যন সেয়া কি হৈছে তিনিগুণ বাঢ়িছে আৰু সেইটো দুহেজাৰ দহ চনত কি আছিলে মাত্ৰ দহটা টাইগাৰ আছিলে মানস নেশ্যনেল পাৰ্কত আৰু এতিয়া কিমানটা হৈছেগৈ এতিয়া হৈছেগৈ আপোনাৰ ত্ৰিছটা লেটেষ্ট এটা তেওঁলোকৰ যি চেঞ্চাছ কৰিছিলে মানস নেশ্যনেল পাৰ্কৰ অথৰিটি মানে যিটো আপোনাৰ প্ৰজেক্ট টাইগাৰ আছে মানস নেশ্যনেল পাৰ্কত সেই প্ৰজেক্ট টাইগাৰৰ যি কনচাৰ্ণ অথৰিটি আছে তেওঁলোকে কেইবাটাও নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনৰ লগ লাগি পেলাই তেওঁলোকে এটা চেঞ্চাছ কৰিছিলে আৰু সেই চেঞ্চাছত এইটো কথা কোৱা গ'ল যে দুহেজাৰ দশত যি দছটা আছিলে সেয়া বৃদ্ধি হৈ পেলাই এতিয়া ত্ৰিশটা হৈছে যিটো আপোনাৰ ৱৰ্ল্ড চিনেৰিঅত ৱাইল্ড লাইফৰ কাৰণে এটা খুবেই ইম্পৰ্টেণ্ট আৰু খুব ভাল এটা ষ্টেপ হয় ভাল এটা খবৰ হয় ইন টু থাউজেণ্ড থ্ৰী দ্য টাইগাৰ কাউণ্ট ৱাজ জাষ্টিংগল ইন মাইনাছ দুই হাজাৰ তিনি চনত মাইনাছ নেশ্যনেল পাৰ্কত টাইগাৰৰ সংখ্যা মাত্ৰ এটা আছিলে দুহেজাৰ দহত দহটা হ'ল আৰু দুহেজাৰ বিছত ত্ৰিছটা হ'ল বুথ মানচ এণ্ড ৰয়েল মানচ ৰয়েল মানচ বুলি কোৱাৰ লগে লগে আমি এটা কথা জানিব লাগিব যে ৰয়েল মানচ কিয় কৈছে গতিকে এই ৰয়েল মানচটো আমাৰ এৰিয়া নহয় এয়া ক'ত হয় ভূটান প্ৰদেশৰ আণ্ডাৰত যিখিনি মানচ নেশ্যনেল পাৰ্ক পৰে তাৰে এটা এৰিয়া গতিকে ৰয়েল মানচ বুলি কয় আমাৰ সেইখিনি জেগাক গতিকে মানচ আৰু ৰয়েল মানচ ৱেৰ ৰিচেণ্টলি এৱাৰ্ডেড দ্য টি এক্স টু টাইগাৰ কনজাৰ্ভেশ্যন এক্সিলেঞ্চ এৱাৰ্ড দিছ ইয়েৰ মানে টুৱেণ্টি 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 টুৱেণ্টিৰ টিএক্স টু টাইগাৰ নে কনজাৰ্ভেশ্যন এক্সিলেঞ্চ এৱাৰ্ড পাইছিলে কোনে মানচ আৰু ৰয়েল মানচেই পাইছিলে কিহৰ কাৰণে ইন ৰিকগনাইজেশ্যন অফ দিয়াৰ এফৰ্টছ টুৱাৰ্ডছ ডাব্লিং দিয়েৰ টাইগাৰ কাউণ্ট উইড ইন আ শ্বৰ্টছ পেন এতিয়া মানচ বুলি কোৱাৰ লগে লগে আমি তাতে যি মানে জন্তু পোৱা যায় সেয়া অকণমান জানি থোৱাটো ভাল যে আছাম ৰোফ টাৰ্টেল পোৱা যায় হিচপিড হেয়াৰ পোৱা যায় গ'ল্ডেন লেংগুৰ পিগমি হক এই পিগমি হকটো মানচত পোৱা এটা ইম্পৰ্টেণ্ট স্পেচিজ হয় ৱাইল্ড ৱাটাৰ বাফেল' ৱাইল্ড ব'ৰ ৱাইল্ড ব'ৰ মানে আপোনাৰ যিটো বনৰীয়া গাহৰি বেংগল ফ্ৰদিকান এটা চৰাই দেন ব্লেক পেন্থাৰ ইণ্ডিয়ান এলিফেণ্ট ইণ্ডিয়ান ডাইনচাৰ্ছ গৰ্ছ এছিয়ান ৱাটাৰ বাফেল' বাৰা সিংহা ইণ্ডিয়ান টাইগাৰ্ছ ইণ্ডিয়ান লিঅ'পাৰ্চ দেন ক্লাউডেড লিঅ'পাৰ্চ এছিয়ান গ'ল্ডেন কেটছ ঢোলছ কেপ লেংগুৰচ গ'ল্ডেন লেংগুজ আছামিজ মেকাক শ্ল' লৰিজ স্মুথ কটেড অ'টাৰ্ছ শ্লট বিয়াৰ্ছ বাৰ্কিং ডিয়াৰ্ছ হক ডিয়েৰছ ব্লেক পেণ্টাৰ্ছ চাম্বাৰ ডিয়াৰ্ছ এটচেট্ৰা এতিয়া অকণমান আমি মানস নেশ্যনেল পাৰ্কৰ বিষয়ে জানি লওঁ আহক ইট ৱাজ ডিক্লেয়াৰ্ড দা চেঞ্চী অন ফাৰ্ষ্ট অক্টোবৰ নাইনটিন টুৱেণ্টি এইট উইথ এন এৰিয়া অফ থ্ৰী ছিক্সটি কিলোমিটাৰ স্কুৱেৰ মানে তিনিশ ষাঠি বৰ্গ কিলোমিটাৰ যিটো এৰিয়া সেই এৰিয়াটোক লৈ পেলাই মানস নেশ্যনেল পাৰ্কক এখন কি কৰিছিলে প্ৰথমতে এখন চেঞ্চী এখন অভয়াৰণ্য হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে কেতিয়া ফাৰ্ষ্ট অক্টোবৰ নাইণ্টিন টুৱেণ্টি এইটত ঊনৈছশ আঠাইছ চনৰ এক অক্টোবৰ তাৰিখে এইটো ডিক্লেয়াৰ কৰা হৈছিলে ডেন মানচ নেশ্যনেল পাৰ্ক অফ মানচ বায়'স্ফেয়াৰ ৰিজাৰ্ভ বুলি পেলাই ডিক্লেয়াৰ কৰা হৈছিলে নাইণ্টিন চেভেণ্টি থ্ৰীত ইট ৱাজ ডিক্লেয়াৰ্ড এ ৱৰ্ল্ড হেৰিটেজ চাইট ইন ডিচেম্বৰ নাইণ্টিন এইট্টি ফাইভ বাই ইউনেস্ক' ইউনেস্কৰ ফালৰ পৰা ৱৰ্ল্ড হেৰিটেজ চাইট নাইণ্টিন এইট্টি ফাইভত ডিক্লেয়াৰ কৰা হৈছিলে এতিয়া এইটো এটা ইম্পৰ্টেণ্ট কথা যে ইন নাইনটিন নাইণ্টি টু ইউনেস্কো ডিক্লেয়াৰ্ড ইট এজ আ ইট মিনছ মানচ নেশ্যনেল পাৰ্ক এজ এ ৱৰ্ল্ড হেৰিটেজ চাইট ইন ডেঞ্জাৰ ডিউ টু হেভি ৱিং এণ্ড টেৰৰিষ্ট এক্টিভিটিজ এই যিটো অত্যাধিক মাত্ৰাত যিটো জন্তু হত্যা কৰা হৈছিলে আৰু যিটো টেৰৰিষ্ট এক্টিভিটি আছিলে সেই সময়ত তাৰ বাবে কি কৰিছিলে ইউনেস্ক'য়ে এই ৱৰ্ল্ড হেৰিটেজ চাইটটোক ডেঞ্জাৰ হিচাপে তেওঁলোকে ডিক্লেয়াৰ কৰিছিলে এইটো অসমৰ কাৰণে খুব এটা বেয়া দিন আছিলে বেয়া সময় আছিলে কিন্তু যেতিয়া তাত টেৰৰিষ্ট এক্টিভিটিছ কমি গ'ল লগে লগে পচিং এক্টিভিটিজো যেতিয়া কমি আহিলে তেতিয়া কি কৰিলে যে দুহেজাৰ এঘাৰ চনৰ একৈছ জুন তাৰিখে এই যিটো ডেঞ্জাৰ যিটো টেগ আছিলে সেই ডেঞ্জাৰ টেগটো ৱৰ্ল্ড হেৰিটেজ চাইট যিটো ডেঞ্জাৰ হেৰিটেজ ডেঞ্জাৰ টেগ আছিলে সেইটো ৰিমুভ কৰিলে ইনেছকৈ এতিয়া আমি মানাছ নেশ্যনেল পাৰ্ক বহুতেই চাগে গৈছে এই মানস নেশ্যনেল পাৰ্কলৈ যিটো আপোনাৰ টাইগাৰ প্ৰজেক্ট এটা হয় তাতে টাইগাৰ প্ৰজেক্ট চলি আছে ৰাইন' ভিজন টুৱেণ্টি টুৱেণ্টিও চলি আছিলে তাতে গতিকে এই ৰাইন' ভিজন টুৱেণ্টি টুৱেণ্টি প্ৰজেক্ট টাইগাৰ এইখিনি কথাও আমাৰ একজাম পইণ্ট অফ ভিউৰ পৰা বহুতেই ইম্পৰ্টেণ্ট এতিয়া মানাছ নেশ্যনেল পাৰ্কৰ আপোনাৰ মেইনলি এইকেইটা পানবাৰী এটা ৰেঞ্জ তিনিটা মেইন ৰেঞ্জ আছে পানবাৰী দেন আপোনাৰ ইয়াৰ ভূঞাপাৰা ৰেঞ্জ এটা আৰু এটা ৰেঞ্জ হ'ল বাছবাৰী ৰেঞ্জ গতিকে এই তিনিটা মেইন ৰেঞ্জ হয় মানস নেশ্যনেল পাৰ্কৰ আৰু এখন হ'ল বেকী নদী লগতে মানস নদী গতিকে মানস নদীয়ে মানস অভয়াৰণ্যৰ মাজেৰে পাৰ হৈ আহিছে মানস নেশ্যনেল পাৰ্কৰ মাজেৰে পাৰ হৈ আহিছে চ' মানস নেশ্যনেল পাৰ্ক বা নেশ্যনেল পাৰ্ক ইয়াৰ লগত সংগতি ৰাখি আপোনালোকলৈ আনটো প্ৰশ্ন আমি আগবঢ়াইছোঁ যে কাজিৰঙা নেশ্যনেল পাৰ্ক ৱাজ ডিক্লেয়াৰ দে ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্ক' ফৰ ইচ্ছ ইউনিক নেচাৰেল এনভাইৰমেণ্ট ইন উইচ অফ দ্য ফলিং ইয়েৰ কাজিৰঙা নেশ্যনেল পাৰ্কক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ইউনেস্কৰ ফালৰ পৰা কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে কিমান চনত অপশ্যন নাইনটিন ফিফটি ফ'ৰ নাইণ্টিন ছিক্সটি এইট নাইণ্টিন এইটি ফাইভ অ' নাইণ্টিন নাইণ্টি নাইন শুদ্ধ উত্তৰটো আপোনালোকে আমাক আমাক জনাওক ছ' দ্য নেক্সট এণ্ড লাষ্ট ইম্পৰ্টেণ্ট টপিক অফ টুডেজ আ ছাম ট্ৰিবিউনিজ ফাইভ জি টেকন'লজি ফাইভ জি টেকন'লজি নিউজত কিয় আছিলে ৰিচেণ্টলি কি কৈছে মুকেশ আম্বানীয়ে কৈছে যে তেওঁলোকে জিঅ'ৰ ফালৰ পৰা ফাইভ জি টেকন'লজি লঞ্চ কৰিবলৈ গৈ আছে দুহেজাৰ একৈছ চনৰ ছেকেণ্ড হাফত এতিয়া চাওঁ ফাইভ জি টেকন'লজি কি হয় ফাইভ জি ইজ দ্য ফিফ জেনেৰেশ্যন টেকন'লজি ষ্টেণ্ডাৰ্ড ফৰ ব্ৰডবেণ্ড চেলুলাৰ নেটৱৰ্কচ আমি যিটো ইণ্টাৰনেট ইউজ কৰোঁ আমি যিটো ফোন কৰিবলৈ যিটো নেটৱৰ্ক ইউজ কৰোঁ এই গোটেইখিনি এতিয়া কি হ'ব গৈ আছে ফিফ্থ জেনেৰেশ্যন হ'বলৈ গৈ আছে মানে ফাৰ্ষ্ট ষ্টাৰ হ'বলৈ গৈ আছে এতিয়া বৰ্তমান যিমান স্পীড আছে তাতকৈ বহুতখিনি স্পীড বঢ়াবলৈ গৈ আছে আৰু সেইটো কাম জিঅ দুহেজাৰ একৈছৰ ছেকেণ্ড হাফত হ'বলৈ তেওঁলোকে কৰিবলৈ তেওঁলোকে কি কৰিছে উঠি পৰি লাগিছে ফাইভ জি নেটৱৰ্কছ আৰু চেলুলাৰ নেটৱৰ্কছ ইন উইচ দ্য ছাৰ্ভিচ এৰিয়া ইজ ডিভাইডেড ইন টু স্মল জিঅ'গ্ৰাফিকেল এৰিয়া কল চেলচ যিটো চেলুলাৰ নেটৱৰ্ক সৰু সৰু আপোনাৰ কি কৰে তেওঁলোকে একোটা গ্ৰীডত ভগাই লয় জিঅগ্ৰাফিকেল এৰিয়াৰ যেতিয়া গ্ৰীড এটাত ভগাই লয় যিটোক চেল বুলিও কোৱা হয় অল ফাইভ জি ৱায়াৰলেছ ডিভাইছেছ ইন এ চেল আৰু কানেক্টেড টু দ্য ইণ্টাৰনেট এণ্ড টেলিফোন নেটৱৰ্ক বাই ৰেডিঅ' ৱেভছ থ্ৰু আ লোকেল এণ্টিনা ইন দ্য চেল এই যিবিলাক ফাইভ জি যিটো ৱায়াৰলেছ ডিভাইচ হ'ব যেনেকৈ আমাৰ চেলফোনেই হওক বা লেপটপতে যিটো আমি ইউজ কৰিম বা আমি মডেম বুলি কওঁ ৰ'টাৰ ৰাউটাৰ বুলি কওঁ এইবিলাক যিবিলাক আমি কি কৰিম এই ৱায়াৰলেছ যিবিলাক ডিভাইচবিলাক আমি কি হ'ব যে আপোনাৰ ৰেডিঅ'ৱেভৰ দ্বাৰা চলিব যিটো লোকেল এণ্টিনা বহাই পেলাই ৰেডিঅ' ৱেভটো কালেক্ট কৰি পেলাই আমাক যিটো ছাৰ্ভিচ প্ৰভাইড কৰে ত' সেইবিলাকেই আপোনাৰ যিটো ফাইভ জি নেটৱৰ্ক ফাইভ জি টেকন'লজি হ'ব দ্য মেইন এডভানটেজ অফ দ্য নিউ নেটৱৰ্ক ইজ ডেট দে উইল হাভ গ্ৰেটাৰ বেণ্ড উইথ ইয়াৰ কি হয় বেণ্ড উইথটো বহুত বেছি হ'ব পৰিসৰটো বহুত বেছি হ'ব গিভিং হায়াৰ ডাউনলোড স্পীড ডাউনলোড স্পীড বাঢ়িব ইভেঞ্চুৱেলি আপ টু টেন গিগা ৱাইটছ পাৰ ছেকেণ্ড টেন গি গিগা ৱাইট টেন জি বি পাৰ ছেকেণ্ড হ'ব এতিয়া চাওকচোন আমি কিমান শ্ল' চলি আছোঁ গতিকে এই যেতিয়া ফাইভ জি ইমপ্লিমেণ্টেশ্যন হ'ব তেতিয়া কি হ'ব এখন মুভি বা এটা ভিডিঅ' এটা ডাউনলোড কৰিবলৈ এটা ভিডিঅ' লেকচাৰ এটা ডাউনলোড কৰিবলৈ এটা ছেকেণ্ড নালাগিব টেন জি বি একোটা ডাউনলোড হৈ যাব আপোনাৰ উইদিন এ ছেকেণ্ড ডিউটু ডেট ইনক্ৰিজ বেণ্ড উইথ ইট ইজ এক্সপেক্টেড দ্য নেটৱৰ্ক উইল নট এক্সক্লুচিভলি ছাৰ্ভ চেলফোনছ লাইক একজিষ্টিং চেল উলাৰ নেটৱৰ্কছ বাট অলছ' বি ইউজড এজ জেনেৰেল ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ্ছ ফৰ লেপটপছ এণ্ড ডেস্কটপ কম্পিউটাৰছ এণ্ড অলছো উইল মেক পচিবল নিউ এপ্লিকেশ্যনছ ইন ইণ্টাৰনেট অফ থিংছ আন মেচিনছ টু মেচিন এৰিয়াজ এতিয়া ইণ্টাৰনেট অফ থিংছ বুলি কওঁতে আমি কি বুজিছোঁ ইণ্টাৰনেট অফ থিংছ এনেকুৱা এটা বস্তু যিটো ধৰক এখন ঘৰত ছাপ'জ মোৰ ঘৰখনে মই কি কৰিম ইণ্টাৰনেট অফ থিংছ ইয়াত মানে কি হয় মই যিকোনো বস্তু এখন ফেন এখন হওক মোৰ বাল্বটো হওক এ চি যেনেকৈ এ চি টেচিটো অলৰেডি আছেই যে আমি বা কন্ট্রোল লগত আমি তাক কানেক্ট কৰি পেলাই আজ ওয়াইফাই বাল্ব আহি গল বাল্বটো আমি ওয়াইফাই দ্বারা আমি নুমাবার চেঞ্জ করবো তার কালার দেন আপনার ফেনখনের আমি স্পিড কমাবো পড়কে এ সি টো আমি ওয়াইফাই দিয়ে আমার কি মোবাইল দি আমি আপনার তাক কৰিব পাৰো। সো এই গোটেখিনি বস্তুই কি হয় ইন্টারনেট অফ থিংস এইবিল ইন্টারনেট অফ থিংস আমার ইন্ডিয়া এটা কি হয়েছে যে বাকি সমানে আগবাড়ি বলে কি কৰিছে যে গোটেই টেকন'লজিকেলি ডেভেলপমেণ্ট আমাৰ হৈয়ে আছে এতিয়া ইণ্টাৰনেট অফ থিংছ যদি হৈ যায় এটা ক্ষেত্ৰত কিন্তু খুব ভাল হ'ব যে আমি টেকন'লজিকেলি খুব এডভান্স হ'ম কিন্তু ইয়াৰ লগতো আৰু কিছুমান ডিমেৰিটছ থাকিব যেনেকৈ আমি মানুহবিলাক খুব এলেহুৱা হৈ যাম গতিকে এই বস্তুখিনি অকণমান নজৰ দিব লাগিব আমি যাতে আমি এলেহুৱা হৈ নাযাওঁ যদিও আমি টেকন'লজি ইউজ কৰোঁ আমি নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখিব লাগিব গতিকে ইমানখিনি কৰি আজি ইম্পৰ্টেণ্ট টপিকখিনি ইমানতে সামৰিছোঁ এতিয়া আজিৰ তৃতীয় প্ৰশ্নটো লৈ আমি আগবাঢ়োঁ আজিৰ তৃতীয় প্ৰশ্নটো হৈছে দ্য আছাম সাহিত্য সভা ৱাজ ফাউণ্ডেড অসম সাহিত্য সভা কিমান চনত এষ্টাব্লিছ হৈছিলে নাইণ্টিন চেভেণ্টি ওৱান নে নাইণ্টিন চেভেণ্টিন নে নাইণ্টিন চেভেণ্টি নে নাইন ছেভেণ্টিন নাইণ্টি আমি আপোনালোকক শুদ্ধ উত্তৰকৈ তাৰ দি দিছোঁ আজিৰ কুইচ শিতানৰ প্ৰথম যিটো কুৱেশ্যন আছিলে তাৰ শুদ্ধ উত্তৰটো হৈছে মাউণ্ট এভাৰেষ্ট মানে চাগৰ মাথাক আমি কি বুলি জানো মানে মাউণ্ট এভাৰেষ্ট বা মাউণ্ট এভাৰেষ্টক আমি চাগৰ মাথা বুলিয়ে জানো আৰু এইটো কোনে কয় চাগৰ মাথা বুলি কোনে কয় এয়া হ'ল নেপালত তেওঁলোকে কি বুলি কয় চাগৰ মাথা বুলি কয় দেন কাজিৰঙা নেশ্যনেল পাৰ্ক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ইউনেস্কৰ দ্বাৰা ডিক্লেয়াৰ কৰা হৈছিলে নাইনটিন এইট্টি ফাইভত আৰু অসম সাহিত্য সভা ঊনৈছশ সোতৰ চনত এষ্টাব্লিছ কৰা হৈছিলে ত' আজিলৈ ইমানখিনিয়ে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাবৰ বাবে আপোনালোকে আমাৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰিব পাৰে আৰু লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুক ইনষ্টাগ্ৰাম টেলিগ্ৰাম চেনেল জইন কৰিব পাৰে ধন্যবাদ